নমস্কাৰ মোৰ অন্য টিভলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ডাৱৰীয়া বতৰ এইফালে মই কাপোৰ চিলাই মেলি লৈ দহি পাতিবলৈ লৈছোঁ আপোনালোককো দহি পাতিবলৈ মোৰ লগতে মাতিছোঁ আৰু পিছে আপোনালোকে দহি কেনেকৈ পাতে মই হ'লে এনেকৈ পাতোঁ দেই আৰু এইফালে কেচি বেজী সূতা গুলি চব লৈ লৈছোঁ আৰু ইয়াত ওপৰত পাৰিবলৈ কিবা গধুৰ বস্তু এটা লাগিছিল এতিয়া বিচাৰি থকা নাই আৰু সেইকাৰণে মেচিনটোতে এনেকৈ লগাই লৈছোঁ আৰু এইফালে পোনে পোনে আনি ইয়াত দহিটো এতিয়া টান হৈ থাকিব খহি নাহে ধুনীয়াকৈ লাগে বান্ধিব পাৰিম আৰু এনেকৈ মই জুখি জুখি কৰোঁ দেই ইটোৰ পিছত সিটো ইমানখিনিত জোখ লৈ এনেকৈ ভৰাই লৈ চাৰি পাঁচটামান গাঁঠি দি এনেকৈ বান্ধো আপোনালোকে বাৰু কেনেকৈ দহি বান্ধে ক'বচোন ময়ো পিছে আগতে জনা নাছিলোঁ দেই ইউটিউবত চাই চাইহে শিকিলোঁ আৰু আৰু এনেকৈ তিনি চাৰিটা দি লৈ গাঁঠি তাৰপাছতে সূতাখিনি ধুনীয়াকৈ বান্ধি লওঁ আৰু আৰু মই যিখিনি সূতাৰে দহি বান্ধো মানে গুলি ৰংটো চাদৰখন যিটো ৰং সেইটো ৰঙেহে দহিখিনি বান্ধো কিছুমানক দেখোঁ মানে দহিটো যিটো ৰঙৰ সেইটো ৰঙে পাতে কিন্তু মই চাদৰখনৰ ৰংটোহে বান্ধো তেতিয়া চাদৰখনত মানে ধুনীয়াকৈ ৰংটো মিলি যায় দহিটো অকণমান বেলেগ হ'লে একো হয় মই যিহেতু এনেকৈ ভাল পাওঁ মই এনেকৈ পাতোঁ চাদৰখনৰ ৰঙেৰে এতিয়া টানি টানি আটি আটি পকাই পকাই গাঁঠিকেইটা দিম আৰু আৰু এইফালে সূতাডাল সোমাই গ'ল সূতাল উলিয়াই লৈছোঁ আৰু ধুনীয়াকৈ এনেকৈ টানি টানি গাঁঠিটো দিলেহে ভাল লাগে মানে মণিগুটি এটা ভৰাই দিয়াৰ নিচিনা হয় ধুনীয়াকৈ আৰু আজি ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ এইফালে ভিডিঅ'ত লাগি থাকিলে মোৰ দহি বতাই নহ'ব দেখিছে কিমান আতি আটি বান্ধিছোঁ আৰু সেইটো ওপৰত গোটাকৈ ধুনীয়াকৈ মণিটোৰ নিচিনা হৈছেনে বাৰু মোৰ আকৌ এনেকুৱা হ'লেহে ভাল লাগে আৰু মই বেজীটো এনেকৈ কৰি ভৰাই সূতাডাল ভিতৰৰ ফালে উলিয়াই দিওঁ নহ'লে বাৰীৰ ফালে ওলাই থাকিলে দেখিবলৈ বেয়া লাগে পিছে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ দেই ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু আপোনালোকে কেনেকৈ দহি পাতে জনাব আজিলৈ বাই বাই ধন্যবাদ